Hello everyone. মই Rini Brahma আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ ফেচবুক পেজ আৰু মোৰ ইউটিউব চেনেললৈ। আৰু এতিয়া আমি গৈ আছোঁ গহপুৰলৈ। যেহেতু আমি ট্ৰেইনেৰে যাত্ৰা কৰিম সেয়েহে আমি এতিয়া গৈ আছোঁ গুৱাহাটী ৰেলৱে ষ্টেচনলৈ। এয়া গুৱাহাটী ৰেলৱে ষ্টেচনৰ নজাৰা চাওকচোন গাইজ। চাওকচোন নিশা ইমান ধুনীয়া দেখি ষ্টেচনটো। আৰু এয়া আহি পালোঁ আৰু আমি এতিয়া নামিব লাগিব গাড়ীৰ পৰা আৰু ভিতৰলৈ সোমাই যাম কাৰণ ইয়াতে ৰাখিবও নিদিয়ে বেছি দেৰি। এয়া ৰাতি নজাৰা ৰেলৱে ষ্টেচন। We have just reached finally ৰেলৱে ষ্টেচন আহি পালোঁ আৰু এনেদৰে আমি এতিয়া গৈ আছোঁ। আজি আমি যাত্ৰা কৰি আছোঁ ট্ৰেইনত আৰু গুৱাহাটী ৰেলৱে ষ্টেচনৰ পৰা গহপুৰলৈ গৈ আছোঁ। আচলতে আমি আগতে দুবাৰমান ট্ৰেইনত যাত্ৰা কৰিছোঁ মই বা ফেমিলিৰ লগত, কিন্তু বহুত শ্বৰ্ট ডিষ্টেঞ্চ আছিল। কিন্তু এইবাৰ ফাৰ্ষ্ট টাইমৰ কাৰণে ফ্ৰেণ্ডৰ লগত গৈ আছোঁ আৰু তাই বিজি আছে, কথা পাতি আছে। এতিয়া আমি ৱেইটিং ৰুমত বহি আছোঁ। ট্ৰেইনটো আহি পাবহি আৰু টাইম হৈছে, কিন্তু কিমান সময় লাগে, কেতিয়াবা ডিলেও হৈ যায়, গতিকে সময়ত আহি পায় নে নাপায় সেইটো ক'ব পৰা নাই। এনিৱেজ এইটো মোৰ থাৰ্ড টাইম জাৰ্ণি ট্ৰেইনত আৰু মই বহুত এনজয় কৰিম আৰু বহুত এক্সাইটেড হৈছোঁ। যিহেতু ফ্ৰেণ্ডৰ লগত আহিছোঁ, তিনিজনী ছোৱালী ফাৰ্ষ্ট টাইমৰ কাৰণে এনেকৈ একেলগে আমি গৈ আছোঁ। কেতিয়াও এনেকুৱা যিহেতু অহা নাই, ফাৰ্ষ্ট টাইমৰ কাৰণে আহিছোঁ। ফ্ৰেণ্ডৰ লগতো আমি বহুত ফূৰ্তি কৰি আছোঁ, কফি খাই ৱেইট কৰি আছোঁ ট্ৰেইনৰ বাবে। ট্ৰেইন যদি আহি পায় আৰু হৈছে আৰু অকণমান টাইম আছে। 11:15 আমাৰ ট্ৰেইন আছে, আৰু অকণমান ৱেইট কৰিব লাগিব। আৰু ট্ৰেইনত যিহেতু আমি হোল নাইট জাৰ্ণি কৰিম, কেতিয়াও হোল নাইট জাৰ্ণি কৰা নাছিলোঁ, তো বহুত ইণ্টাৰেষ্টিং হ'ব আৰু যি কৰোঁ দেখুৱাই কৰি থাকিম। ওৱান ডে 2 নাইটছ জাৰ্ণি হ'ব। ক'ত যাওঁ, কি কৰোঁ সকলোবোৰ দেখুৱাই গৈ থাকিম। কেৱল ভিডিঅ'টো স্কিপ নকৰি আপোনালোকে চাই থাকক। এয়াৰ ৰাতিৰ ভিউ আপোনালোকক সকলোকে দেখুৱাব বিচাৰিম, চাওকচোন। ৰেলৱে ষ্টেচনৰ কোনপিনে হয় বা এনেদৰে আমি গৈ আছোঁ। B5 হয়, কিন্তু আমি এতিয়ালৈকে বিচাৰি পোৱা নাই আৰু এনেদৰে আমি দৌৰি গৈ আছোঁ। আমি আহি পালোঁ আৰু আমাৰ চিট নম্বৰ হৈছে 37। এইটো ধোৱা হয় নে চিয়ৰ নে? আইৰণ কৰাও আছে ন? অঁ,
নিজৰ চিটলৈ গৈ আছে ইয়া চাওকচোন সাধা তাধা হৈ বিলাক জানানে বহুত লেতেৰা তোমাৰ এয়া তাৰ ওপৰৰ চিট চাওকচোন কিন্তু বেডশ্বীটটো লেতেৰা হৈ যাব ন যদি চেণ্ডেল পিন্ধি উঠো তুমি উঠি লোৱা চেণ্ডেল তোমাৰ এতিয়া তাই ওপৰৰ চিট পাইছে এতিয়া ওপৰত উঠি আছে নিজৰ চিটলৈ গৈ আছে এয়া চাওকচোন এনেদৰে কষ্ট ইমান সৰু সৰু চিট উপায় নাই আগত গ'লে পাৰিব চাগে মাথা কোনোবা চুৰ কৰিব নেকি এইফালে পলিথিন আছে যদি এইফালে ওলাব পাৰিব কুৱেশ্যনৰ আনচাৰবিলাক টিটি খুলিব লাগিব দেই গম পাইছনে এনেকৈ সুধিও নেকি নালাগে লৈ যাব তলত থৈ দিম দিয়া তলত থৈ দিম পাৰ্চেল চোৰ তাই জোতালৈ চিন্তা কৰি আছে কোনোবাই নিব বুলি এনে থৈছো দেই কিন্তু মানুহটো গছকি চুচকি দিলে আমাৰ ট্ৰেইন ষ্টাৰ্ট দিলে এতিয়া আৰু আমি এয়া নিজৰ নিজৰ চিটত এনেকৈ শুই শুই গৈ থাকিম মই একদম চবতকৈ ওপৰত মোৰ তলত আছে মোৰ ফ্ৰেণ্ডজনী আৰু এয়া আমাৰ মেডাম আছে চিটটো বহুত গৰম উপায় নাই এডজাষ্ট কৰিব লাগিব চাওঁ মোৰ আছে চোন জিঅ' এইদৰে আমাৰ জাৰ্ণি ষ্টাৰ্ট হ'ল এয়া চাওক সকলোৱে ফোনত ব্যস্ত সেইকাৰণেতো মই এনেকুৱাকৈ কৰিছোঁ এতিয়া দেখা পাইছে ভাল লাগিছে তিনিগৰাকী একেটা ফ্ৰেমত নে কি কোৱা তেখেতসকল খোৱাত ব্যস্ত মোক এৰি অকল অকল খাই আছোঁ বেয়া পাইছোঁ এতিয়া বৰ্তমান ট্ৰেইন ষ্টেচনত ৰখাইছে ক'ব নোৱাৰোঁ কি ষ্টেচন হয় আৰু এনেদৰে আমি সকলোৱে এনেদৰে ডিনাৰ কৰি আছোঁ চাওকচোন মোকো দেখা আকৌ তহঁতে দুজনী সমান সমানকৈ পাইছ খাই থাক আৰু মই ওপৰত অকলে ইপিনে চিট খালি আৰু ইপিনে মই অকলে অকলে এনজয় দুটা চিট পাই গোটেইটা দেখা পাইছে গোটেইকেইজনীক দেখা পাইছে তোৰ ফোনত জুম কৰি দিওঁ এতিয়া দেখা নাপায় আৰু এয়া এইটো মই মোৰ ফ্ৰেণ্ডজনী এইজনী আৰু এয়া মোৰ বা ভাল লাগিছে এতিয়া বাজিছে 5:20 আৰু এয়া চাওক আমি এতিয়া আহি পালোঁ গহপুৰ ষ্টেচন নামিলোঁ আৰু এয়া ৰাতিপুৱাৰ দৃশ্য এতিয়া যাম আমি ফ্ৰেণ্ড এজনীৰ ঘৰলৈ আৰু এয়া তাই আমাক ল'বলৈ আহিছে ভিডিঅ'টো যিহেতু দীঘলীয়া হ'ব সেয়েহে ইমানতে শেষ কৰিব লগা হ'ল চাব আপোনালোকে দ্বিতীয় খণ্ডটি ধন্যবাদ